নমস্কার বন্ধু বান্ধৱীসকল, আমাৰ ইউটিউব চেনেল দেৱাংশী পুলকলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বহুত দিন হ'ল মানে ডেইলি ব্লগ দিব নোৱাৰা হ'লোঁ। আমাৰ ধনুজনীৰ বেমাৰ, মোৰ বেমাৰ, মানে ভণ্টিৰ বিয়াত গৈছিলোঁ নহয়, বিয়াৰ পিছৰ পৰা আমাৰ ঘৰৰ সকলোৰে একদম জ্বৰ চৰ্দি হৈ গ'ল। যিহেতু ভাইৰেল ফিভাৰ হয়, এটা হ'লে গোটেইকেইটাৰে হ'বই। আৰু তাৰপিছত সেই মা দেউতা হোৱাৰ পিছত মোৰ হ'ল, তাৰপিছত আমাৰ এই ধনুজনী হ'ল। তাৰপিছত এতিয়া ভাল পাইছে বাৰু, তথাপিও ধুনুৱে ভালকৈ ভাল পোৱা নাই। অঁ যাবা, তাৰপিছত ধুনুজনী ভালকৈ ভাল হোৱাই নাই। অঁ যাবা, তাৰপিছত তেনেকুৱাতে হ'ল আমাৰ পৰিয়ালৰ আইতাজনী ঢুকালে। তাৰপিছত আকৌ আহি গ'ল আমাৰ ব্ৰত ৰাখিব লগা হ'ল, যিহেতু এণ্টিবায়'টিক খাইছিলে। ব্ৰত ৰখাৰ কাৰণে বেছিকৈ মানে মানুহবোৰ আৰু দুৰ্বল হৈ গ'ল। যি কি নহওক, এতিয়া অলপ চলপ ভাল পাইছোঁ। যোৱাকালি তিলনি গ'ল। ৰ'বাচোন, মই ভিডিঅ' বনাই আছোঁ, ৰ'বা। তাৰপিছত সেই তিলনী চিলনী গ'ল। তাৰপিছত আকৌ আইতা ঢুকোৱাৰ দিনাখনে মই গুচি আহিলোঁ। তাৰপিছত এতিয়া আকৌ যাব লাগিব সকাম চকামলৈ। যি কি নহওক, ভাল খবৰ এটা আছে, আমাৰ ইয়াতে 11 তাৰিখে কি কয় বিহু আছে, আহিব আচুৰ্য বৰপাত্ৰত। আপুনি সকলোকে নিমন্ত্ৰণ জনালে, সকলো আহিব, চাব, ভাল লাগিব বিহু। তাৰপিছত এয়া আমাৰ দেখিছেনে, ধুনুৱে অলপ ভাল পালে, যিহেতু একদম উৎপাত আহি যায়। তাই মানে ভালতে খাবলৈ নিবিচাৰে, এতিয়া মানে জ্বৰ হ'ল বুলি আৰু ডাঙৰ মানুহে খাবলৈ মন নাযায়। তাইতো সেইটো ভালেই পালে, আৰু এনেই বহি নাছিল তাতে নাতিনীয়েকৰ বিয়াত। এতিয়া সেই তাকে তাইক খোৱা বোৱাৰ কাৰণে ইটো সিটো বহুত যত্ন কৰি আছোঁ, কিন্তু নাখায়, খালি কিচমিচ আৰু কাজু বাদাম খাই আছে। ভাত সেই আৰু নাম মাত্ৰ দুটামান নেমু চেপি নিমখ তেলৰ সৈতে সেনেকৈ দি আছোঁ। আৰু দালি চালিটো মাছ মাংস নাখায়েই, মানে খাবলৈ মন নকৰা হ'ল এতিয়া। আৰু তাতে মই ব্ৰতত আছোঁ যিহেতু, এইবোৰ মানে চলা নাই আৰু হাজবেণ্ডৰ ঘৰতো। যি কি নহওক, আপোনালোকক জনালোঁ কথাখিনি। তাৰপিছত বিহু চাবলৈ আহিব সকলোৱে, 11 মে' আহি আছে আমাৰ আচুৰ্য বৰপাত্ৰ। চাই থাকিব আৰু আজি দিনটো কি কি কৰোঁ, দেখাই থাকিম, চাই থাকিব। নমস্কাৰ, মই আচুৰ্য বৰপাত্ৰ। অহা 11 মে'ত অনুষ্ঠিত হ'বলগীয়া ৰহা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ সাংস্কৃতিক অনুষ্ঠানত মই উপস্থিত থাকিম আপোনালোকৰ মাজত। গতিকে অহা 11 মে'ত আপোনালোক সকলোকে ৰহাত লগ পাম বুলি আশা কৰিছোঁ। ধন্যবাদ। আমাৰ ধুনীয়াকৈ তৰমুজ খাই বৰ ভাল পায়। গুটিটো পেলাই দিবা, এনেকে কাটি থৈ লৈছো নহয়, এতিয়া ফ্ৰিজত ভৰাই থৈ দিম, এওঁ আহি খাবহি। আমি এনেকে খাওঁ আৰু, ফ্ৰিজত থৈছোঁ কাৰণ বেছি ঠাণ্ডা খালে আকৌ ধুনো কাৰণে প্ৰব্লেম যে। বহুত ধুনীয়া, মিঠা আৰু বালিয়া। তোমাক কাটি দিব লাগিব নেকি, এনেকে খাবা? খোৱা, তুমি কি কৰি আছা? নালাগে পেলা, মোৰ মোনো প্লেটতে থাকক। কোনে কোনে খাই ভাল পায়? এইটো বস্তুত একদম পানী বহুত আছে, খোৱা বহুত ভাল গৰম দিনত বিশেষকে। এনেই ল'ৰা ছোৱালীবোৰে পানী চানী খাবলৈ মন নকৰে ন, এয়া দিলে একদম বহি আৰু। ইয়াতে পানীটো যায়, পানী প্ৰচুৰ পৰিমাণে আছে ইয়াতে, খাবলৈও ভাল লাগে। ডাঙৰ সৰু বুলি কথা নাই, সকলোৱে খাব পাৰে। আমাৰ ধুনুৱে ভাত পানী
খাবলে নিবিচাৰে কিন্তু এই ফল ফল অহা বস্তুবোৰ খাই বহুত ভাল পায় ন ধুনু তুমি ভাল পোৱা নাই খাই আমাৰ ধুনু বহুত ভাল পায় জেনেৰেটৰে ধুনু চেনি খুৱাই লৈছে ইয়াত দেখিছিলে টোপনি গ'ল ছোৱালীজনী ইমান সময় লাগে তাইক টোপনি নিয়াবলৈ সেয়া শুই কৰি লৈছে এতিয়া শুব আৰু অলপ এঘণ্টামান শুব আৰু খুব বেছি তাতকৈ বেছি নুশুৱে তাই টোপনিটো খুবেই কম সেইকাৰণে চাগে তাই শকতো হ'ব জানা নাই মানুহে কয় টোপনিটো ভাল হ'লে ল'ৰা ছোৱালী শকত হয় কিন্তু আমাৰ এই টোপনিটো একেবাৰে কম আৰু ৰাতিও ইমান ভালকৈ নুশুৱে দেউতাক নহালৈকে নুশুৱে দেউতাক অহাৰ পিছতহে শুৱে মানে দেউতাকৰ কেতিয়াবা 10টা কেতিয়াবা 11টা বাজে তেতিয়ালৈকে তাই সাৰেই থাকে মানে দেউতাক নহালৈকে কোনো পধ্যেই শুৱাব নোৱাৰোঁ তাইক আৰু এতিয়া এয়া শুইছে শুই পেলাই উঠিব আৰু এঘণ্টামানৰ পিছত এই ঘণ্টাতে মই ইটো সিটো কিবা এটা কৰি লওঁ আৰু আপোনালোকৰ লগত বস্তু এটা শ্বেয়াৰ কৰিম বুলি ভাবি আছিলোঁ কৰিব পৰা নাই তাকে কৰোঁ চাওক তাকে বস্তুটো বেলেগ একো নহয় বাৰু খোৱা বস্তুৱে মানে ধুনুক খুৱাব পাৰি নে নোৱাৰি মই সেই কথাটোহে মানে ভালকৈ ভাবি পোৱা নাই আচলতে বস্তুটো হৈছে এইটো এনেকুৱা পেকেট কেইবাটাও আনিছিলে পোহা হয় পোহা মানে চিয়া আৰু যিটোত মানে নিমখ তেল হালধি এনেকৈ কিবাকিবি মছলা মেগীৰ নিচিনা মানে মছলা চছলা কিবা মিলোৱা হৈ আছে আৰু এইটো মানে গৰম পানীত দি 3 মিনিটমান থ'ব লাগে তাৰপিছত খুৱাব লাগে বুলি মানে ইনষ্ট্ৰাকশ্যনত লিখা আছে হা তাৰপিছত কি হ'ল মই মানে ধুনুক এদিন দিলোঁ দিয়াৰ পিছত তাই মানে গৰম পানীত দিওঁতে মানে বস্তুটো অলপ ভেৰভেৰীয়া টাইপ হৈ যায় কোমল হৈ যায় যে তাই বস্তুটো খাই ভাল নাপায় আৰু সেইদিনাখন কি হ'ল জ্বৰৰ মুখতে মানে কৈ আছিলে এইটো খাম খাম তাৰপিছত খুলোঁতে মানে তাই শুকানে শুকানে দুটামান চিৰা খালে খাই লৈ পেলাই ভাল পালে নেমু চেমু এনেকৈ দিয়া আছে যে তাৰপিছত সেই শুকানে শুকানে খাই আছে মানে কি পানীত তিয়াই দিলে নেখায় তাকে বোলো আপোনালোকে কোনোবাই খাইছে নেকি সৰু ল'ৰা ছোৱালীক খুৱাইছে নেকি তাকে জানিবৰ কাৰণে সুধিলোঁ এইটো বস্তু চাওকচোন তাকে দেখা গৈ আছে নেকি এইটোৱে বস্তুটো তাকে সুধিলোঁ কোনোবাই জানে যদি জনাবচোন সৰু ল'ৰা ছোৱালীক দিব পাৰিনে নোৱাৰি এইফালে দেখিছেনে আমাৰ গোসানীজনী শোৱাৰ পৰা উঠিলে উঠি পেলাই এতিয়া এয়া আম খাইছে ভাত পানী খোৱাই চিষ্টেমে নাইকিয়া হৈছে তাই খালি ফল ফলহা খাই আছে আম খাইছে পকা পকা আম দেউতাকে আনি দিলে এতিয়া এয়া আম চাম খাই লৈ এতিয়া গোসানী আহিছে বাহিৰত খেলিবলৈ আইতাকৰ লগত এয়া ইফালে দৌৰা দৌৰি কৰিব লাগে তাই মোক লগ ধৰি আছে আহা মা দৌৰা দৌৰি খেলোঁ এয়া দেখিছেনে ইফালে যায় সিফালে যায় আৰু এয়া আমাৰ লাইট গছ হৈছে দেখিছেনে ইমান ডাঙৰ হৈছে 2-3 জোপামান হৈছে বহুত ডাঙৰ ডাঙৰ এইফালে গোসানীক হাত ভৰি চাত ভৰি ধুৱাই লৈ এতিয়া সন্ধিয়া মই গাখীৰ আৰু বিস্কুট দিলোঁ খাবলৈ তাই খাবলৈ মন নকৰে কিন্তু ভিডিঅ' কৰি আছোঁ বুলি কোৱাৰ কাৰণে তাই খাবলৈ বৰ আগ্ৰহ কৰিলে আৰু সেয়া খাই দিলে তাকে আপোনালোকৰ লগত অলপ দেখাই দিলোঁ ধুনু গ'ল আইতাকৰ লগত ফুৰিবলৈ আৰু মই আছো ঘৰ মুচি ঘৰ চৰ মুচি কৰি লওঁ পিছত লগ পাই আছো এতিয়া আমাৰ দেৱাংশী ক'ত যাব বোলে কৈ দিয়া ক'ত যাবা ক'ত যাবা সফলে ক'ত ফুফু যাবা আমাৰ দেৱাংশী এতিয়া ফুফু যাব দেই আয়ো গীত খনি ফুটুম কৈছে আমি এতিয়া ফুফু যাম দেই বাবা আইতাক নিনো ন আইতাক আনি থাকক চবকে লৈ যাবানে ফুফু এ ফৰ এ ফৰ কাইট বি ফৰ চি ফৰ ডি ফৰ ই ফৰ ফটো আমি কি কৰিছে এ ফৰ কি এ ফৰ কি মুনু মুনু ফটো আমি নহয় কোৱা ধুনীয়াকৈ কোৱা এ ফৰ লাজ কৰিব নালাগে একদম চাওঁ মুখখন চাওঁ দেখাই দিয়া এ ফৰ কি ফটো আমি নহয় ধুনু এ ফৰ এ ফৰ অ মুনু এ ফৰ
A for kita pa kite hole. K for ki? A for boy. A for? A for kite. A for kite kuna hi gaisa cha? Cha, phale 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 mukhan cha. A for ki? Bormekoi korim. Tumi A for ki kua? A for kite. Hare, A for kita pa kite hole. Suna? O mane ki? O mala. A palaswa, or Pangpungor is again to piton cabalo is a Muleswa, Muleswa, or mane? Oh, mother, Omega. Ako amane? Malgequa, a palaswa, amanegi. Amane am. Poka poka polbur? Tabsaraba, a forky. Black to my hangon ulas. Sam Muleswa. Muleswa, Peleswa. A for kiko, dear? A for kind. Hurry, A for kind. A for a pail. To be pahorigola. A for a Kino? A for key. Hurry, could I think I said to Magetu? A for a pail. A for a pail. Kunago say. A for apple. A for apple. Hare? Ki kotha koise? E phale swa mu sokule swa. E dekhi sene ki man phangphung sali ni din man na pohte eta pahorile. A for bile ka eta man phangphung koi thake na hoy amar. A for ki? Aji video tu mai ota koila. Ni mai su aru. A for jodi kind hoy ekhon ki hobole goi ase. Aji hokal he hokal sai se bahut bahut dhonnobad. A for ki? Khusto thako hokole mongol hok dhonnobad. He bhogoban.